লণ্ডনৰ অক্সফৰ্ড ইউনিভাৰ্চিটি মোক মাতিলে 2011 চনত মই তেতিয়া লণ্ডনৰ ব্ৰুনেল ইউনিভাৰ্চিটি, অক্সফৰ্ড ইউনিভাৰ্চিটি আৰু কেম্ব্ৰিজত তিনিটা লেকচাৰ দিছিলোঁ। আৰু তাৰপিছত সংস্কৃতৰ আৰু বেদৰ ওপৰত তেওঁলোকে বেদ জানিব খুব ইচ্ছা কৰে। ভাৰতত তেওঁলোকে নিজে স্বীকাৰ কৰিছে যে আমি যেতিয়া নাঙৰ হৈ আছিলোঁ তেতিয়া ভাৰতত এইবিলাক লিখিছিল, গতিকে ইয়াতনো কি বস্তু আছে এইটো কথা জানিব ইচ্ছা কৰে তেওঁলোকে। আমি বিভিন্ন প্ৰাণীবিলাকে জীয়াই থকাৰ কাৰণে অন্নৰ দৰকাৰ, আৰু এই অন্নটো পৰ্যন্নৰ পৰা আহে। পৰ্যন্ন মানে মেঘ, মেঘৰ পৰা হয়। আৰু আমি এই যে যজ্ঞ কৰোঁ, যজ্ঞ কৰাৰ লগে লগে আমি বিভিন্ন যজ্ঞৰ কথা শুনি থাকোঁ, আৰু বিভিন্ন যজ্ঞ কাৰ্যসূচীৰ জৰিয়তে জগতৰ মংগল কামনা বা আমাৰ বিভিন্ন বিষয় জড়িত হৈ থাকে। নমস্কাৰ জনাইছোঁ, ডেমক্ৰেচি লাইভলৈ স্বাগতম জনাইছোঁ। সহযোগী ৰাহুল চৌহানৰ সৈতে মই মৰম কুমাৰে আজি মহাবিষ্ণু যজ্ঞ সম্পৰ্কীয় কিছু কথা এনেকুৱা এগৰাকী বিদগ্ধ পণ্ডিতৰ জৰিয়তে অৱগত কৰাবলৈ বিচাৰিছোঁ। আমাৰ সৌভাগ্য, সাংবাদিকতা জীৱনত হয়তো এনেকুৱা ব্যক্তিত্ব আমি কমেই লগ পাইছোঁ। ভাৰতৰ তেওঁ প্ৰথমগৰাকী বেদজ্ঞ পণ্ডিতৰ ক্ষেত্ৰত তেওঁ PhD ডিগ্ৰী তেওঁ হ'ল ডক্টৰ বিমল কৃষ্ণ ভট্টাচাৰ্য ডাঙৰীয়া। তেওঁ বিশ্বৰ কেইবাখনো দেশত, কি চীন, কি লণ্ডন, বিভিন্ন দিশত তেওঁ কাম কৰিছে। আজি মহাবিষ্ণু যজ্ঞ থলীত আছোঁ কাহিলীপাৰাৰ, আৰু তেওঁৰ এই যিটো বিদেশৰ বিভিন্ন যাত্ৰা, যজ্ঞ সম্পৰ্কীয় বিভিন্ন বিষয় আমি জানিম, আৰু এনেকুৱা এগৰাকী পণ্ডিত ব্যক্তিত্বৰ সৈতে আমি বাৰ্তালাপ কৰিব পৰাটো আমি পুনৰ কৈছোঁ আমাৰ সাংবাদিকতা জীৱনৰ অন্যতম এক সৌভাগ্য। প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। আমি মহাবিষ্ণু যজ্ঞৰ পৰাই আৰম্ভ কৰোঁ। যজ্ঞ কি, যজ্ঞ কিয় কৰিব লাগে, যজ্ঞৰ পৰা কোনখিনি বিষয় জগতে লাভ কৰে? আমাৰ যজ্ঞ সম্পৰ্কে আমাৰ গীতাত শ্ৰীকৃষ্ণই নিজে কৈছে, পৰ্যন্নাত অন্নাত ভৱতি ভুবায়ানী, পৰ্যন্নাত অন্ন সম্ভৱ, যজ্ঞাত ভৱতি পৰ্যন্ন, তস্মাত যজ্ঞ সমুদ্ভৱ। তাৰমানে পৃথিৱীত যিবিলাক প্ৰাণী আছে, আমি বিভিন্ন প্ৰাণীবিলাকে জীয়াই থকাৰ কাৰণে অন্নৰ দৰকাৰ, আৰু এই অন্নটো পৰ্যন্নৰ পৰা আহে। পৰ্যন্ন মানে মেঘ, মেঘৰ পৰা হয়। আৰু আমি এই যে যজ্ঞ কৰোঁ, যজ্ঞ কৰাৰ লগে লগে মেঘৰ সৃষ্টি হয়, আৰু সেই মেঘৰ পৰাই আমাৰ অন্নৰ উৎপত্তি হয়। গতিকে শ্ৰীকৃষ্ণ, ভগৱান শ্ৰীকৃষ্ণই গীতাত কৈছে যে সব প্ৰাণীয়ে যিবিলাকে পাৰে তেওঁলোকে ত্যাগৰ মনোভাৱেৰে এই যজ্ঞটো কৰা দৰকাৰ। যজ যজ্ঞই প্ৰত্যয় যজ্ঞ হৈছে, যজ্ঞ মানে ত্যাগ আৰু পূজা। আৰু এই যজ্ঞ বহু ধৰণৰ আছে, আপোনাসকলে জানে, পঞ্চযজ্ঞৰ কথা সকলোৱে জানে। পঞ্চযজ্ঞ আছে, পঞ্চযজ্ঞ হ'ল মানে ব্ৰহ্মযজ্ঞ, দেৱযজ্ঞ, ভূতযজ্ঞ, নিৰ্যজ্ঞ আৰু পিতৃযজ্ঞ। এই পঞ্চযজ্ঞৰ প্ৰথমটো যি কৈছে ব্ৰহ্মযজ্ঞ, এই ব্ৰহ্মযজ্ঞ মানে আমি বহুতে নাজানে, চাৰিখন বেদৰ প্ৰথম চাৰিটা শ্লোকক ব্ৰহ্মযজ্ঞ বোলে। মই সেই চাৰিটা শ্লোক মাতি দিছোঁ। ঋগবেদ হ'ল ওম অগ্নিমিলে পুৰোহিতং যজ্ঞস্য দেৱ মৃত্যুজম হতাৰম ৰত্নদাতম ওম ঈশ্বৰ্যে বায়ৱস্থা দেৱ অৱসবিতা প্ৰাপয়তু শ্ৰেষ্ঠ তমায় কৰ্মণে ওম অগ্ন আয়াহিবিতে গৃহাণু হব্যতায়তে নিহতা স্বচ্ছি বৰ্ষি ওং স্বন্ন দেৱী অভিষ্টয়ে আপো ভৱন্তু বিতে সংযোৰ অভিষ্টৱন্তু নহম। এইটো হ'ল ব্ৰহ্মযজ্ঞ। তাৰপিছত দেৱযজ্ঞ কি বুজাইছে, চমুকে এইটো অগ্নিক পূজা কৰাৰ কথাই মেইনলি কৈছে। চব বেদতে অগ্নিৰ পূজা, এই যে আমি যজ্ঞ কৰিম এই যজ্ঞটো যজুৰ্বেদত আছে, আৰু যজুৰ্বেদ গোটাই অগ্নিৰ পূজাই। এইটো ঋগবেদতো এইটো যিটো শ্লোক মাতিলোঁ অগ্নিৰ বিষয়ে কৈছে, আৰু অগ্নি হৈছে আমাৰ মানে ওচৰত থকা দেৱতা, আৰু অগ্নি শ্ৰেষ্ঠ দেৱতা বুলি কয়। ওচৰত থকা বৰষুণ অহাৰ ক্ষেত্ৰত অগ্নিদেৱতাৰো মানে তেওঁ আছে, তেওঁ আমাৰ লগত সহযোগ আছে। তাৰপিছত আপোনাৰ এই অগ্নি কৈছে, তাৰপিছত দেৱযজ্ঞ আহিল। দেৱযজ্ঞ মানে এই পূজা অৰ্চনাবিলাক। তাৰপিছত পিতৃযজ্ঞ মানে আমি শ্ৰাদ্ধা আদি কৰ্ম কৰোঁ, এইটো পিতৃযজ্ঞ বুলি কয়। তাৰপিছত নৃযজ্ঞ আছে, নৃযজ্ঞ মানে হ'ল আপোনাৰ এই অতিথি সেৱা। অতিথি সেৱাটো এটা ডাঙৰ যজ্ঞ, যোনে আহে আপোনাৰ ঘৰত যেনেকৈ পাৰে আপুনি সেৱা কৰিব লাগে। তাৰপিছত ভূতযজ্ঞ আছে, ভূতযজ্ঞ মানে আপোনাৰ ঘৰত যি আছে ভূত প্ৰেত, ধৰক মাছ, তাৰপিছত পশু পক্ষী, তাৰপিছত আপোনাৰ এইবিলাক যিবিলাক জন্তু আছে সিহঁতক অলপ হ'লেও সহায় কৰিব লাগে। এই সহায় মানে কি, খাদ্য দিব লাগে চৰাই চিৰিকটিক, সেইটো ভূতযজ্ঞ বুলি কয়। এনেকৈ পঞ্চযজ্ঞৰ কথা, সহায় কৰাটো, কাৰোবাক সেৱা কৰাটো যজ্ঞৰ এটা অংশ নেকি? অংশই, এইটো সেৱা কৰাটো মহান যজ্ঞ। আৰু সেইকাৰণে যজ্ঞক ত্যাগ বুলি কৈছে, ত্যাগৰ মনোভাৱেৰে যজ্ঞটো উপস্থিত হ'ব লাগে। মোক কিবা দিব বুলি নহয়, কি আপুনিহে কিবা দিব লাগিব, এনেকুৱা এটা ভাৱ লৈ বিনিময় নাই। সেইকাৰণে আমাৰ ভাৰতীয় দৰ্শনত এই যজ্ঞৰ প্ৰাধান্য বেছি। এইটো আজি ইটাৰ কথা নহয়, এইটো বেদ বেদাংগ সৃষ্টিৰ আদিৰ পৰাই ভাৰতত আছে, ঋষিমুনিবিলাকে কৰিছে, আৰু সেইকাৰণে তাৰ প্ৰাধান্য এতিয়াও বিদ্য সমাজত আছে।
নিশ্চিত আমি যেহেতু মহাবিষ্ণু যজ্ঞ থলীত আছো, মহাবিষ্ণু যজ্ঞ নেকি জানিম, কিন্তু তাৰ পূৰ্বে যিহেতু আপোনাৰ দৰে এগৰাকী মহান ব্যক্তিক লগ পাইছোঁ, আমাৰ বাবে সৌভাগ্য, ইতিমধ্যে কৈছোঁ আপুনি লণ্ডনত, চীনত, বিভিন্ন ঠাইত, সেই বিষয়ে প্ৰথমতে অকণমান জানি লওঁ। আৰু যিহেতু ভাৰতৰ আপুনি একমাত্ৰ বেদজ্ঞ পণ্ডিতৰ ক্ষেত্ৰত, শাস্ত্ৰৰ ক্ষেত্ৰত প্ৰথমগৰাকী একমাত্ৰ PhD ডিগ্ৰীধাৰী, সেই বিষয়টো অকণমান আমি জানিবলৈ ভাল পাওঁ। নাই, এইটো মই সৰুতেই পঢ়িছিলোঁ, মোৰ দেউতা কামিনীকান্ত, স্বৰ্গীয় কামিনীকান্ত ভট্টাচাৰ্য, তেওঁ মোক নি বেদ বিদ্যালয়ত এইবিলাক শিকাইছিল। মই তেতিয়া কলিকতাৰ আছিলোঁ, তাতে এখন আছিলে। তাৰপিছত মই যেতিয়া MA পাছ কৰিলোঁ, PhD মই বেদৰ ওপৰতে কৰিলোঁ। আৰু তাৰপিছত কি ছাবজেক্ট আছিল? সংস্কৃত বেদেই আছিল। বেদ ক'ৰ পৰা কৰিছিলে? এইটো গুৱাহাটী ইউনিভাৰ্চিটিত কৰিছোঁ, কিন্তু PhD মই দুবাৰ কৰিছোঁ। এবাৰ কৰিছোঁ ইয়াতে আপোনাৰ দাৰভাংগাত, আৰু এবাৰ গুৱাহাটীত কৰিছোঁ। দুবাৰ কৰিছোঁ কিন্তু PhD বেদৰ ওপৰতে। তাৰপিছতো আকৌ যেতিয়া মোৰ বেদৰ সেই মোৰ যিখন থেচিছ, সেইখন লণ্ডনত কিবা এটা কামত লৈ গৈছিল কোনোবা এজন। কি নাম আছিল ছাবজেক্টটো? কি আছিল? ষ্টাডিজ অফ দি অথৰ্ববেদ উইথ পাৰ্টিকুলাৰ ৰেফাৰেন্স টু নন ছেকুলাৰ হিমছ, তাৰমানে অথৰ্ববেদ আৰু ইয়াত যজ্ঞকাণ্ডৰ লগত সংমিশ্ৰিত থকা শ্লোকবোৰৰ ভাঙনি, এইটো আছিল মোৰ হেৰি। আৰু এইখন পায়ে লণ্ডনৰ অক্সফৰ্ড ইউনিভাৰ্চিটি মোক মাতিলে। তাতে কেতিয়া? এইটো 2011 চনত মই তেতিয়া লণ্ডনৰ ব্ৰুনেল ইউনিভাৰ্চিটি, অক্সফৰ্ড ইউনিভাৰ্চিটি আৰু কেম্ব্ৰিজত তিনিটা লেকচাৰ দিছিলোঁ। আৰু তাৰপিছত সংস্কৃতৰ ওপৰত, সংস্কৃতৰ আৰু বেদৰ ওপৰত তেওঁলোকে বেদ জানিব খুব ইচ্ছা কৰে। ভাৰতত তেওঁলোকে নিজে স্বীকাৰ কৰিছে যে আমি যেতিয়া নাঙৰ হৈ আছিলোঁ তেতিয়া ভাৰতত এইবিলাক লিখিছিল, গতিকে ইয়াতনো কি বস্তু আছে এইটো কথা জানিব ইচ্ছা কৰে তেওঁলোকে। তেওঁলোকে যেতিয়া আমাৰ বেদ ৰচনা হৈছিল, ভাৰতত আমাৰ বেদ বেদাংগৰ উৎপত্তি হৈছিল, তেতিয়া গোটেই তেওঁবিলাক নাঙৰ হৈ আছিল। এনেকুৱা হয় পাশ্চাত্য আদৰ্শ লওঁ, পাশ্চাত্য সভ্যতা লওঁ, তেওঁলোকে আপোনাৰ বক্তৃতাৰ পিছত উপলব্ধি কৰিছে যে তেওঁলোক ভাৰতে এই বেদৰ জৰিয়তে বহুত ওপৰত তেওঁলোকত কি আছিল? নাই, এইবিলাক কথা ক'লে হাঁহি উঠে। যজুৰ্বেদত আপোনাৰ উৰাজাহাজ কেনেকৈ কৰিব লাগে সপ্তম খণ্ডত ধুনীয়া লেখাই আছে, এইবিলাক আমাৰ মানুহে নপঢ়ে, কিন্তু তেওঁলোকে পঢ়ি উৰাজাহাজ কৰিছে ৰাইট প্ৰত্যুদয়ে। আৰু আপুনি জানিলে সুখী হ'ব, মানে অথৰ্ববেদত এনেকুৱা ঔষধৰ কথা আছে যিবিলাক এতিয়া বৈজ্ঞানিকবিলাকে উলিয়াইছে আৰু নাচাই সেইটো স্বীকাৰ কৰিছে যে অথৰ্ববেদ নাজানিলে মানে ঔষধ উলিয়াব নোৱাৰি বিভিন্ন ধৰণৰ। গতিকে আপোনাৰ যি আহিছে আমাৰ দক্ষিণাত্যত যিটো সেতু বন্ধৰ যিখন ব্ৰিজ আছে, সেই ব্ৰিজখনটো শ্ৰীৰামচন্দ্ৰই কৰিছিল। শ্ৰীৰামচন্দ্ৰ কেনেকুৱা ইঞ্জিনিয়াৰ আছিল, তেওঁৰ দিনতে সেইখন শিলৈ তেওঁ বন্ধাইছিল, তাত প্ৰমাণ আছে। এনেকুৱা সাগৰ বান্ধিব পাৰিছিল ভাৰতবৰ্ষৰ মানুহে, তেনেকুৱা বেদ বেদাংগ জানা মানুহ। বেদ ইজ এ টোটেল চাইণ্টিফিক প্ৰচেছ, চাইণ্টিফিক প্ৰচেছ। সেই চাইণ্টিফিক প্ৰচেছৰ কাৰণে ত্ৰিশংকু বুলি এখন কিতাপ আছে, যজুৰ্বেদৰ আন্ধাৰত লেখা ত্ৰিশংকুত এই পেটম বম কেনেকৈ তৈয়াৰ কৰিব লাগে তাকো লেখা আছে। এইবিলাক সকলো ষ্টাডি কৰিছে আপুনি? মই ষ্টাডি কৰিছোঁ, কিন্তু সেইটা এইবিলাক পশ্চিমত খুব ষ্টাডি কৰে। এতিয়া বৰ দুখৰ কথা, ভাৰতত যদি আপুনি মহাভাৰতৰ বিষয়ে ৰিচাৰ্চ কৰিব খোজে, ইয়াৰে যিটো এতিয়া মহাভাৰত জানা মানুহ আছে সেইটো আমেৰিকাত থাকে, তেওঁলোকে ইমান পঢ়ে তেওঁবিলাক, আমাৰ ইয়াত সেইটো অধ্যয়ন নাই। তেওঁলোক কেম্ব্ৰিজত মই দেখিছোঁ, অক্সফৰ্ডত দেখিছোঁ, একদম জানাৰ কাৰণে একেবাৰে আগুৰি হৈ পৰে, কিন্তু ভাৰতত এইটো হেৰি নাই, আমাৰ ইয়াততো নাইয়েই। আৰু লণ্ডনৰ বাহিৰে আৰু কোন কোন দেশত এইটো আপুনি? এইটো মই চীনত গৈছোঁ, বেইজিঙত গৈছোঁ, আৰু ৰেমিংটন ইউনিভাৰ্চিটিত গৈছোঁ, তাকো দুটা লেকচাৰ দিছোঁ, টকিঅ'তো দিছোঁ, টকিঅ'তো বেদৰ বিষয়ে গৈছোঁ। টকিঅ'ত মই অৱশ্যে টকিঅ'ত গৈ লণ্ডনত বেছি ভাল পাইছিলোঁ। লণ্ডনত ভাৰতীয় মূলৰ মানুহ বহুত আছে আৰু তেওঁলোকে ইচ্ছা কৰে জানিব, খুব ইচ্ছা কৰে। আৰু এইটো গৰ্ব কৰা নহয়, ধুতি চুটি পিন্ধি গ'লে ভৰি চুই বহুত দক্ষিণা দেই, আৰু তাৰ ফলতে মই আহি পেলাই ইয়াতে ঘৰ আনিছোঁ এটা আপোনাক কৰোঁ। মই সেইটো কথাও বিখ্যাত মানুহ, কিন্তু আমি ইমান ডাউন টু আৰ্থ হৈছে। আচ্ছা, তেওঁলোকৰ যিটো কিউৰিয়চিটিৰ লেভেলটো, প্ৰচেছটো কেনেকুৱা, যে জাষ্ট বেদত কি আছে সেইটো জানিব বিচাৰে নে ইণ্ডিয়াৰ এনেকুৱা এটা বিষয়, সেনেকুৱা দৃষ্টিভংগীও আপুনি দেখা পাইছিলে নেকি, যে ইণ্ডিয়া আমাতকৈ বহুত ওপৰত, এনেকুৱা ক'ৰবাত দৃষ্টিভংগী দেখা পাইছে? তেওঁলোকৰ এটা সংস্কাৰ আছে, সেই সংস্কাৰটো কি, তেওঁলোকে খুব ভাল পায় ভাৰতীয় মানুহক দেখিলে। তাৰমানে এইটো কথা, তেওঁলোকে যেতিয়া নাঙৰ দৈ আছিল তেতিয়াই বেদ এটা ৰচনা হৈছিল, গতিকে কি কেনেকুৱা দেহ সেইখন, আমাৰ ভাৰতৰ প্ৰতি এটা নমনীয় ভাৱ আছে তেওঁলোকে। ইনডাইৰেক্টলি ইণ্ডিয়াক এটা স্বীকৃতি তেওঁলোকে দিছে আৰু দেই আৰু দি থাকিব অৱশ্যই, যদি যেতিয়ালৈকে আমি থাকোঁ। গতিকে এনে এটা মহান বস্তু এই আমি যাগ যজ্ঞৰ দ্বাৰা বৰ্তাই ৰাখিব লাগে, বৰ্তাই ৰখাটো আমাৰ একমাত্ৰ নতুন পুৰুষৰ কৰ্তব্য, মই সেইটোৱে আহ্বান জনাম। বেদৰ ডিটেইল জানিবলৈতো আমি সংস্কৃতৰ ক্ষেত্ৰত কিছু নলেজ লাগিব আমাক, সংস্কৃতৰ ক্ষেত্ৰত লাগিব, কাৰণ মূল বস্তুটো কাৱে ভাঙনি কৰিব পৰা নাই। মূল বস্তুটো কিছুমানে কৰিছে, আমাৰ আছে দুই একজন জানা মানুহ, কিন্তু তেওঁলোকেও মূল বস্তুটো চুব পৰা নাই। অসমত, ভাৰতত তাৰ যিটো ব্যাপকভাৱে আগবঢ়াই দিয়াৰ প্ৰচেছটো কোনটো পৰ্যায়ত আছে?
ব্যাপক প্ৰচেছটো আমাৰ ইয়াতে ঠিক নহয়, কাৰণ বস্তুটোৰ মূলটো বুজি পোৱা নাই, তেওঁলোকে মূলটো লিখি ল'ব লাগিব, তাৰপিছত নিজৰ নিজৰ স্বকীয় ভাষাত যদি ট্ৰেঞ্চলেশ্যন কৰিব পাৰে তেতিয়া সৰ্বসাধাৰণৰ উন্নতি হয়। কিন্তু সৰ্বসাধাৰণ উন্নতি হওকে সেনেকৈ কৰিব পৰা নাই আমি দেখাত। এতিয়া দুই এখন বেদৰ অলপ অলপ কৰিছে, ঋগ্বেদ যজুৰ্বেদ, এনেকৈ ভৃগুগিৰি মহাৰাজে অথৰ্ববেদৰ এখন কৰিছে, কিন্তু পুংখানুপুংখৰূপে কৰিব পৰা নাই, কাৰণ তেওঁলোকে পণ্ডিত এনেই পণ্ডিত ঠিকেই, কিন্তু তথাপিও তেওঁলোকৰ বৌদ্ধিক যিটো সময় কম পাইছে, সময় কম পোৱাৰ ফলত তেওঁলোকে বস্তুটো হেৰি কৰিব পৰা নাই। ভাণ্ডাৰটো বিশাল ভাণ্ডাৰ, বিশাল ভাণ্ডাৰ, আৰু আয়ত্ব কৰাটো অলপ টান। আপুনি জীৱিকা সূত্ৰে কোনটো প্ৰতিষ্ঠানৰ পৰা ক'ৰ বিষয়ত জড়িত হৈ আছিলে আৰু কেতিয়া ৰিটায়াৰমেণ্ট হ'ল, এইখিনি বিষয়ে? এতিয়া সেইবিলাক ক'লে বহুত কথা, মইতো আপোনাৰ বিষয়ে জনোৱাটোৱে মোৰ এটা মানে আগ্ৰহ, আপোনাৰ নিচিনা মানুহ এজন পাইছোঁ। আগতে আমি মই ৰঙিয়া কলেজতে প্ৰফেচাৰ আছিলোঁ সংস্কৃতৰ হেড, তাৰপিছত সুবিধা পাই মানে ৰিচাৰ্চ চিচাৰ্চ কৰি এনেকৈ আহি মই কিছুদিন মানে দেলহিতো প্ৰফেচাৰ হৈছোঁ, দিল্লী ইউনিভাৰ্চিটিৰো, কিন্তু তেতিয়াই মই আকৌ পালোঁ সেই মিলিটাৰীত চাকৰি, কৰ্ম এন চি চি মোৰ আছিল, তাতে সৰ্বভাৰতীয়ৰ ভিতৰত মই ফাৰ্ষ্ট হৈছিলোঁ। তেতিয়া তেওঁলোকে ক'লে যে আপুনি আৰু প্ৰফেচাৰ হৈ থাকিব নালাগে, আমাৰ এইটো লাইনেদি যাওক। ময়ো ভাবিলোঁ হৈ যাওঁ, কিন্তু দুখৰ কথা, মই ঘৰক আহিলে মায়ে কান্দে, বোলে তই বেদ পঢ়া, বেদ মানে জানো, মায়ে পঢ়া শুনা নাজানিছিল, কিন্তু জানে বেদ মানে হ'ল এটা ভগৱানৰ কথা, আৰু ইভাগে বন্দুক মাৰা বোলে কিবা বাপা এইটো নকৰিবি, মই দুখতে মই আহি আৰু পুনৰ আহিলোঁ। অহাৰ লগে লগে মোক আৰু বৃন্দাবন গোস্বামী, সেই সময়ত শিক্ষামন্ত্ৰী আছিল, তেওঁ মোক লৈ গ'লে আপুনি ডিৰেক্টৰ হ'ব লাগিব, অন্য কৰিব নোৱাৰে, লগে লগে মোক ইন্সপেক্টৰ কৰি নিলে, তাৰপিছতে জীৱনৰ এনেকৈ এইখিনি সময়তো সেই বেদৰ আৰু অধিক চৰ্চা বা অধিক অধ্যয়ন, মানে মই চৰ্চাৰ লগতে আৰু দহজনক আপোনাৰ নিচিনা পণ্ডিত নহ'লেও অলপ অলপ শিক্ষা দিয়াৰ ক্ষেত্ৰত কিবা ব্যক্তিগত উদ্যোগ লৈছে নেকি? উদ্যোগ লৈছোঁ, মই বাস্তুশাস্ত্ৰৰ বিষয়ে অধ্যয়ন কৰোঁ, বাস্তুশাস্ত্ৰৰ মোৰ কিতাপ আছে, চণ্ডীশাস্ত্ৰ, মই চণ্ডীটো মাৰ চণ্ডী, সৰ্বমংগলমংগলে শিৱে সৰ্বাৰ্থ সাধিকে শৰণ্যে ৰম্যকং গৌৰী নাৰায়ণ নমস্তে, এইবিলাক যি আছে চণ্ডীৰ, এই বিভিন্ন চণ্ডীৰ শ্লোকবিলাক মই ভাঙনি কৰিছোঁ, দুয়োটা কপি উলি গৈছে। তাৰপিছত মই এখন এতিয়া ডিক্সনেৰী উলিয়াইছোঁ অসমীয়া আৰু সংস্কৃতৰ, মোৰ ডিক্সনেৰীখন এতিয়া ভাল প্ৰচাৰ, এই ৰেখা প্ৰসাৰণে বহু টকা পাইছে মোক, সেইটো অলপতে মোকো অলপ পইচা দিছে তাৰে তেওঁলোকে, গতিকে এনেকৈ আৰু আমি পৰৱৰ্তী সময়ত আৰু কিহলৈকে কথা পাতিম, আৰু আপোনাৰ নিচিনা ব্যক্তি নিয়মীয়াকৈ কথা পাতিব লাগিব, কাৰণ ইতিমধ্যে যি আমেৰিকাৰ বা যি পাশ্চাত্যৰ সভ্যতাৰ কাৰণে অনুকৰণ কৰিবলৈ গৈ আমি বাৰে বাৰে উজুতি খাওঁ, তেওঁলোকে ৰিয়েলাইজ কৰিছে যে তেওঁলোকতকৈ আমি বহুত ওপৰত, ৰিয়েলাইজ কৰে তেওঁলোকে, দেখিলে অলপ মানে শুনিলে বেয়া লাগে। মই কেম্ব্ৰিজত এজন প্ৰফেচাৰ লগ পাইছোঁ, তেওঁ কৈছে যে, তেওঁ মোৰ আগতে কৈছে যে যেতিয়া আমি নাগত আছিলোঁ এই যিজন মানুহ আহিছিল ভাৰতৰ পৰাই, এওঁলোকে তেতিয়া বেদ লিখিছিল, বেদৰ দৰে বস্তু এওঁলোকে লিখিছিল, কিন্তু আমি তেতিয়া নাগতহে আছিলোঁ, গতিকে এইটোৰ দ্বাৰা আমাৰ কি বুজায়? নিশ্চিতভাৱে এয়া আছিলে আমাৰ বিমলকৃষ্ণ ভট্টাচাৰ্য ডাঙৰীয়া, আৰু ইয়াত যিটো কাহিলীপাৰাৰ যিটো উদ্যোগ তেওঁ সম্পাদকে আমাক ক'ব, তাৰ পূৰ্বে আপোনাৰ এখন এষাৰ শেষত জানিব বিচাৰিছোঁ, ইয়াত আপোনাৰ ভূমিকাটো কি হ'ব? এইখিনি কথা এখেতসকলে লগ হৈ আমি বেদ এই যজ্ঞটো যাতে বৰ্তি ৰাখিব পাৰি, আৰু ইয়াৰ দ্বাৰাই মানুহবিলাক যাতে কিছু সংস্কৃতবান হয়, আৰু তাৰ দ্বাৰাই আমাৰ এটা ত্যাগৰ মনোভাৱ আহি ভগৱানক সেৱা কৰিব পাৰোঁ, এইটোৱে আৰু। আপুনি ডেমক্ৰেচি লাইফৰ জৰিয়তে এইটো এটা নিশ্চয় এটা বাৰ্তা দিব লাগে যে তিনিদিনীয়া যজ্ঞ হ'ব, আজি আমাৰ কালিও আমাৰ এই নিউজ সম্প্ৰচাৰ হ'ব, হোৱাৰ পিছত যে এই যজ্ঞত আহিব লাগে, যজ্ঞত আহিলেও এটা পবিত্ৰ বা এটা জ্ঞান বহুত হয়, আহিব লাগে, সকলোৱে আহিব লাগে, ত্যাগ কৰিব লাগে, ইয়াতে যোনে যি পাৰে দান বৰঙণি দি হ'লেও সেৱা সৎকাৰ কৰি, আৰু ইয়াৰ ভৱিষ্যত পন্থাটোৰ কাৰণে তেওঁলোকেও চিন্তা কৰিব লাগে, মানুহসকলে কোনে কেইদিন থাকিব, আমি আজি আছোঁ কালি নাই, গোটেই নতুন প্ৰজন্মই এইবিলাক দেখিব লাগে, তেওঁলোকে চিন্তা কৰিব লাগে ভৱিষ্যত, যে এইটো বস্তু বঢ়াই ৰাখিব লাগিব, আমি চেষ্টা কৰি আছোঁ ইয়াত আৰু উন্নতি। দান কৰাটো এটা মানে আমাৰ দান কৰাটো যজ্ঞৰ মূল বস্তু, যজ্ঞত দান কৰিব লাগিব, ত্যাগৰ মনোভাৱেৰে এটা সেৱা কৰা হয়, নিশ্চিতভাৱে মনোভাৱে সেৱা কৰিব লাগে, আৰু জগত জীপাল কৰিবলৈ আজি তেওঁলোকে মহাবিষ্ণু যজ্ঞৰ আয়োজন কৰিছে, আৰু এই যজ্ঞৰ পিছত তেওঁৰ কথা অনুসৰি আমাৰ ইমান জ্ঞান নাই যে মেঘৰ পৰা বৰষুণ হ'ব, সেই বৰষুণ পৰি এই পৃথিৱী জীপাল হ'ব, গতিকে পৃথিৱী জীপাল কৰিবলৈ মহাবিষ্ণু যজ্ঞ কৰিব লাগিব। কিন্তু আৰু এটা কথা সৰলভাৱে আমি ক'ব লাগিব, তেওঁৰ কথাৰ আঁত ধৰি, বাকী তেওঁৰ টেকনিকেল পইণ্ট বা ইমান বেদৰ জ্ঞানৰ নগৈ, যে যদি যজ্ঞত যদি আমি দান বৰঙণি দিওঁ, আমি যিখিনি আমি দিব পাৰোঁ, আমি শাৰীৰিকভাৱে হওক আৰ্থিকভাৱে হওক, সেই বৰঙণিৰ জৰিয়তে আমি কিন্তু যজ্ঞত আমাৰ
অংশগ্ৰহণ নিশ্চিত হয়। আৰু যজ্ঞত যদি আমি সেই অংশগ্ৰহণ নিশ্চিত কৰোঁ আমাৰ বৰঙণিৰে, আমি কিন্তু জীৱনত পুণ্য অৰ্জন বা বিভিন্ন দিশ কৰিব পাৰোঁ। গতিকে আমি সৰলভাৱে কৈছোঁ, আপোনালোকে এই সুন্দৰ আয়োজন কৰিছে, আমি তেওঁলোকৰ লগত কথা পাতিম এই সাক্ষাৎকাৰৰ পিছত। গতিকে আপোনালোকে আহক আৰু এই সাক্ষাৎকাৰ চোৱাৰ পিছত বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহক আৰু এওঁলোকৰ লগত সহযোগ কৰক যে পৰৱৰ্তী সময়ত যাতে আৰু আগবাঢ়িব পাৰে। আৰু সেই সহযোগে এই যজ্ঞৰ দানে কিন্তু আপোনাৰ জীৱনৰে এটা বিশেষ উন্নতি কৰিবলৈ সক্ষম হ'ব। সহযোগী ৰাহুল সনহাতে মৰম কুমাৰ, ডেমক্ৰেচি লাইভ।